আজি আমি কৰিম ক্লাছ টেন আসামিস চ্যাপ্টার সিক্স উদ্যোগী হওঁ আহা, যাৰ লেখক হৈছে দেৱজিত ভূঞা। ভাৱ বিষয়ক প্ৰশ্ন উত্তৰ, কুৱেশ্যন নম্বৰ ওৱান, ক, দশম শ্ৰেণীৰ শ্ৰেণীকোঠাত সোমোৱা শ্ৰেণী শিক্ষকগৰাকীৰ নাম কি? দশম শ্ৰেণীৰ শ্ৰেণীকোঠাত সোমোৱা শ্ৰেণী শিক্ষকগৰাকীৰ নাম হ'ল প্ৰকাশ গোস্বামী। খ, শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো কি আছিল? শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো আছিল এজন ব্যক্তিয়ে কেনেকৈনো নিজকে এজন উদ্যোগী ব্যক্তি হিচাপে গঢ়ি তুলিব পাৰে। গ, এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান কি? উত্তৰ, এজন উদ্যোগী অৰ্থাৎ এণ্টাৰপ্ৰেনিয়ৰ আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান হ'ল এলাহ। ঘ, এজন সফল উদ্যোগী হ'বলৈ কি কি গুণৰ প্ৰয়োজন? উত্তৰ, এজন সফল উদ্যোগী হ'বলৈ ধৈৰ্য, একাগ্ৰতা, নিয়মানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি, এই গুণবোৰ প্ৰয়োজন। উংগ, কোকাকোলা কোম্পানীৰ বিজ্ঞাপনটোত কোৱা কথাটো কি? উত্তৰ, কোকাকোলা কোম্পানীৰ বিজ্ঞাপনটোত কোৱা হয় ইট ক্ৰিকেট, স্লিপ ক্ৰিকেট, ড্ৰিম ক্ৰিকেট, ড্ৰিংক ক্ৰিকেট। উদ্যোগী হ'ব বিচৰা এজন ছাত্ৰ বা ব্যক্তিৰ বাবে এই বিজ্ঞাপনটো অতি গুৰুত্বপূৰ্ণ। প্ৰথম চ, নাৰায়ণ মূৰ্তি কোন? উত্তৰ, নাৰায়ণ মূৰ্তি ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী বা এণ্টাৰপ্ৰেনিয়ৰ। দ্বিতীয় চ, বিজিতে ছাৰক উদ্যোগী সম্পৰ্কে কি কৈছিল? উত্তৰ, বিজিতে ছাৰক উদ্যোগী সম্পৰ্কে কৈছিল যে উদ্যোগীসকল হ'ল এনে ব্যক্তি যিয়ে নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা ওলোৱাৰ লগতে আনকো কৰ্মসংস্থান দিবলৈ সক্ষম হয়। বুৰ্গেজ, প্ৰথম অৱস্থাত উদ্যোগীয়ে কি কৰিবলৈ সাজু থাকিব লাগিব? উত্তৰ, প্ৰথম অৱস্থাত এজন উদ্যোগীয়ে জোতা চিলাইৰ পৰা চণ্ডীপাঠ সকলো কৰিবলৈ সাজু থাকিব লাগিব, লগতে সৰুতে চাইকেল শিকাৰ দৰে পৰি উঠিবলৈও সাজু হৈ থাকিব লাগিব। জ, থমাছ এলভা এডিছনে ইলেক্ট্ৰিক বাল্ব তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কি কৈছিল? উত্তৰ, থমাছ এলভা এডিছনে ইলেক্ট্ৰিক বাল্ব তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কৈছিল যে মই বিফল হোৱা নাই, মাত্ৰ বুজিলোঁ যে 10,000 ধৰণে ই কাম নকৰে। কুৱেশ্যন নম্বৰ টু, চমুকৈ বুজাই লিখা। ক, উদ্যোগী পুৰুষ সিংহৰ সমান, এলেহুৱা কাপুৰুষৰ নিচিনা। শিক্ষকগৰাকীয়ে কিয় এনেদৰে ক'লে বুজাই লিখা। উত্তৰ, উদ্যোগী পুৰুষ সিংহৰ সমান, এলেহুৱা কাপুৰুষৰ নিচিনা। ইয়াৰ অৰ্থ এয়ে যে এজন উদ্যোগী অৰ্থাৎ এণ্টাৰপ্ৰেনিয়ৰ আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান হ'ল এলা। আচলতে সকলোতকৈ সহজ কাম হ'ল এজন উদ্যোগী বা এণ্টাৰপ্ৰেনিয়ৰ হোৱা, কিয়নো ইয়াৰ বাবে কোনো বিশ্ববিদ্যালয়ৰ ডাঙৰ ডিগ্ৰী নালাগে। ইয়াৰ বিপৰীতে আটাইতকৈ কঠিন কাম হ'ল এজন সফল উদ্যোগী হোৱা। খ, সফল উদ্যোগী হ'বলৈ কিয় কঠিন? উত্তৰ, এজন সফল উদ্যোগী হ'বৰ বাবে লাগিব ধৈৰ্য, একাগ্ৰতা, নিয়মানুৱৰ্তিতা, সময়ানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি। সকলোৰে এই গুণবোৰ নাথাকে, সেইবাবে সফল উদ্যোগী হোৱাটো বৰ কঠিন। গ, এজন উদ্যোগী হ'বলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টাৰে কৰা কাম বুলি শিক্ষকগৰাকীয়ে কিয় কৈছে বুজাই লিখা। উত্তৰ, সকলোৱে প্ৰথমে তলত ওলমি চাইকেল শিকা আৰম্ভ কৰে। বহুতৰে চাইকেলৰ পৰা পৰি হাত ভৰিৰ ছাল বাকলি এৰাই যায়, কাৰোবাৰ পৰি হাত ভৰিও ভাঙে। যিসকলে হাত ভৰি ভঙাৰ পাছত ভয়তে পুনৰ শিকিবলৈ চেষ্টা নকৰে তেওঁলোকে আৰু জীৱনত কোনোদিনেই চাইকেল চলাব নোৱাৰে। যিসকলে ছাল বাকলি এৰুৱাৰ পাছতো চেষ্টা কৰি যায়, প্ৰথমে তলত চলাব পৰা হয়, তাৰ পাছত লাহে লাহে জাপ মাৰি ওপৰত উঠি হাফ পেডেল মাৰি চলাব পৰা হয়, আৰু এদিন ফুল পেডেল মাৰি চলাব পৰা হয় লগৰীয়াৰ লগত জোৰেৰে চলোৱা, লাহে লাহে চলোৱা প্ৰতিযোগিতাত অৱতীৰ্ণ হয়। এজন উদ্যোগী হ'বলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টাৰ কাম। বহুতেই প্ৰথম বিফলতাতে এৰি দিয়ে, কোনোবাই 10 বাৰ বিফল হ'লে এৰি দিয়ে, কিন্তু যিয়ে এৰি নিদি লাগি থাকে তেওঁৱেই এদিন এজন সফল উদ্যোগী হয়গৈ। ঘ, উদ্যোগী কোনসকল ব্যক্তিক কোৱা হয় বুজাই লিখা। উত্তৰ, নিজৰ ইচ্ছামতে নিজৰ সময়সূচী ঠিক কৰি নিজৰ উদ্ভাৱনা আৰু কৰ্মশক্তিৰে নিজক প্ৰতিষ্ঠা কৰা প্ৰতিজন ব্যক্তিয়ে একোজন উদ্যোগী বা এণ্টাৰপ্ৰেনিয়ৰ। সেই হিচাপত জুবিন পাপনৰ দৰে এজন শিল্পী, এখন ৰেষ্টুৰেণ্টৰ বা ধাবাৰ মালিক, এখন গেলামালৰ দোকানৰ মালিক, নতুবা এখন বিউটি পাৰ্লাৰ চলোৱা ব্যক্তিসকলেও একোগৰাকী উদ্যোগী। কুৱেশ্যন নম্বৰ থ্ৰী, ইনফোচিছ কোম্পানীৰ প্ৰতিষ্ঠাপক কোন? তেওঁ ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী হোৱাৰ আঁৰৰ কাহিনীটো বৰ্ণনা কৰা। উত্তৰ, ইনফোচিছ কোম্পানীৰ প্ৰতিষ্ঠাপক হ'ল নাৰায়ণ মূৰ্তি, ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী বা এণ্টাৰপ্ৰেনিয়ৰ। কিন্তু তেওঁ কোনো সোণৰ চামুচ মুখত লৈ জন্ম হোৱা নাছিল। কৰ্ণাটকৰ এক নিম্ন মধ্যবৃত্ত পৰিয়ালত তেওঁৰ জন্ম হৈছিল। সৰুৰে পৰা এজন উদ্যোগী হোৱাৰ তেওঁৰ হেঁপাহ আৰু হাবিয়াস আছিল। সেয়ে অভিযান্ত্ৰিক শিক্ষা সমাপ্ত কৰি কিছুদিন চাকৰি কৰাৰ পাছতে তেওঁ চাকৰি ত্যাগ কৰি ছফ্টৰনিক্স নামক এক কোম্পানী প্ৰতিষ্ঠা কৰে। কিন্তু প্ৰতিষ্ঠা কৰাৰ 1.5 বছৰৰ পাছতে দেউলীয়া হৈ কোম্পানীটো বন্ধ হৈ যায়। কোম্পানীটো বন্ধ হৈ যোৱাৰ পাছত নাৰায়ণ মূৰ্তিদেৱে পুনৰ চাকৰিত যোগদান কৰে, যদিও অৱশেষত চাকৰি বাদ দি কেইজনমান বন্ধুৰ লগ লাগি ইনফোচিছ নামৰ কোম্পানী আৰম্ভ কৰে। এই কোম্পানী খুলিবৰ বাবে নাৰায়ণ মূৰ্তিক তেওঁৰ পত্নীয়ে 10,000 টকা নিজৰ হাঁচতীয়া ধনৰ পৰা আগবঢ়াই দিয়ে।
নিজের ঘরের পর 2000 টাকা মূলধনেরে আরম্ভ করা ইনফোসিস প্রথম অবস্থাত বহুতো বাধা ঘাত প্রতিঘাতর সন্মুখীন হবলগা হয়েছিল। 90-এর দশকত তেতিয়ার বিত্তমন্ত্রীয়ে ভারতীয় অর্থনীতিক মুকলি করে দিয়াত ইনফোসিসর হাতলে অফুরন্ত সুযোগ আর সুবিধা আহে। সময়ের হওয়ার সময়ত মরার পাছত নারায়ণ মূর্তি আর তেওঁলোকৰ কোম্পানিয়ে পাছলৈ ঘুরি চাবলগা নহল। ধৈর্য আর একাগ্রতারে সুযোগের অপেক্ষা করে সময়ের হর সময়ত মরাত আজি নারায়ণ মূর্তি বিশ্বের ভিতর এজন সফল আর নামজ্বলা উদ্যোগী। Question number 4, স্যার, এজন উদ্যোগী হবর বাবে শিক্ষাগত অর্হতা কেনে ধরনের হব লাগিব? এইদরে কোনে সুধিছিল? তার উত্তরত শিক্ষকে কি কৈছিল বুঝাই লিখা। স্যার, এজন উদ্যোগী হবর বাবে শিক্ষাগত অর্হতা কেনে ধরনের হব লাগিব? এইদরে প্রতিমে সুধিছিল। তার উত্তরত শিক্ষকে কৈছিল যে তুমি কোনটো দিকত উদ্যোগী হবলৈ বিচাৰিছা তাৰ ওপৰত তোমাৰ প্রয়োজনীয় শিক্ষাগত অর্হতাটো নির্ভর করিব। এখন ধাবা খোলার বাবে বা এখন গেলামালৰ দোকান খোলার বাবে অথবা এখন শাক পাচলির দোকান খুলি স্বাবলম্বী হবর বাবে বিশেষ কোনো শিক্ষাগত অর্হতার প্রয়োজন নাই, কিন্তু এইবোৰ ব্যবসায়তো কৃতকার্য হবর বাবে বুদ্ধি আর সাধারণ জ্ঞানের প্রয়োজন হয়। আনহাতে এখন বিউটি পার্লার বা মটর গাড়ি ভাল করা গ্যারেজ বা মোবাইল ফোন টিভি ভাল করা দোকান খুলিবর বাবে নিজের সেই কামর কৌশল বা স্কিল থাকাটো প্রয়োজন। কেবল আনের উপর নির্ভর করে এনেবর ব্যবসায়ত কৃতকার্যতা লাভ করিব নোৱাৰি। Question number 5, এজন উদ্যোগী হওয়াটো যিমান সহজ সফল হওয়াটো কিন্তু সিমান সহজ নহয়। কথাকার পাঠর আধারত বুঝাই লিখা। উত্তর, এজন উদ্যোগী হওয়া যিমান সহজ সফল হওয়াটো কিন্তু সিমান সহজ নহয়। প্রথম অবস্থাত এজন উদ্যোগীয়ে জোতা চিলাইৰ পৰা চণ্ডী পাঠ সকলো কৰিবলৈ সাজু থাকিব লাগিব, লগতে সৰুতে চাইকেল শিকাৰ দৰে পৰি উঠিবলৈও সাজু থাকিব লাগিব। এজন উদ্যোগী হবলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টাৰ কাম। বহুতেই প্ৰথম বিফলতাতে এৰি দিয়ে, কোনোবাই দুবাৰত এৰি দিয়ে, কোনোবাই তিনিবাৰত বিফল হলে এৰি দিয়ে, কিন্তু যিয়েই এৰি নিদি লাগি থাকে তেওঁই এদিন এজন সফল উদ্যোগী হৈ গৈ। এজন উদ্যোগী হবৰ বাবে কোনো শিক্ষাগত অৰ্হতাৰ প্ৰয়োজন নাই। এখন ধাবা খোলার বাবে বা এখন গেলামালের দোকান খোলার বাবে অথবা এখন শাক পাচলির দোকান খুলে স্বাবলম্বী হবর বাবে বিশেষ কোনো শিক্ষাগত অর্হতার প্রয়োজন নাই, কিন্তু এইবোৰ ব্যবসায়তো কৃতকার্য হবর বাবে বুদ্ধি আর সাধারণ জ্ঞানের প্রয়োজন হয়। আনহাতে এখন বিউটি পার্লার বা মটর গাড়ি ভাল করা গ্যারেজ বা মোবাইল ফোন টিভি ভাল করা দোকান খুলিবর বাবে নিজের সেই কামর কৌশল বা স্কিল থাকাটো প্রয়োজন। বর্তমান সময় প্রযুক্তি, তথ্য প্রযুক্তি আর জ্ঞানের উপর ভিত্তি করে গড় লওয়া অর্থনীতি আর সমাজ ব্যবস্থার সময়। গতিকে এনেবোৰ বিষয়ত উদ্যোগী হব বিচাৰিলে এনে বিষয়ৰ শিক্ষা, জ্ঞান আৰু কৌশলসমূহ আহৰণ কৰাটো অতিকে গুৰুত্বপূৰ্ণ।